কোন এইজন? নিজকে মুখ্যমন্ত্রীর ব্যক্তিগত সচিব বলে পরিচয় দিয়ে, আনকি মন্ত্রী যোগেন মোহনেরও ব্যক্তিগত সচিব বলে কোয়ার অভিযোগ। বিধায়ক মহোদয়ের কথাটো অবগত করলো, বিধায়ক মহোদয় কছি এনেকুৱাটো নহয়। তাৰপিছত বিধায়ক মহোদয় হয়তো সি এমৰ কথা পাতিছে, পাতি অলপ সাসপেক্ট হৈছে। অভিযোগ উঠিছে নাগাৰা নামৰ শিল্পী কৰিশ্মা নাথৰ বাসগৃহলৈ যোৱা পথ পকীকৰণ কৰিবলৈ নিৰ্দেশ দি শুভাৰম্ভ কৰিছিল আঁচনি। নিজকে মুখ্যমন্ত্ৰীৰ ঘনিষ্ঠ বুলি পথ উন্নয়নৰ প্ৰতিশ্ৰুতি দিছিল, আনকি মন্ত্ৰী যোগেন মোহনৰো ব্যক্তিগত সচিব বুলি প্ৰকাশ কৰিছিল। পিছে এই কথা কিমান সঁচা? সিপাজার লাউজানত রাইজে কেতবোর অভিযোগ তুলে এই ব্যক্তিগীর বিরুদ্ধে। কৰিশ্মা নাথৰ ঘৰলৈ এজন মানুহ আহিছিল, কৰিশ্মা নাথৰ দেউতাকে কোৱা হিচাপে সেইমতে তেওঁ দেউতাকক, কৰিশ্মা নাথৰ দেউতাকে তেখেতে মোৰ জিপিলৈ আহিল। আহি তেখেতে পোনপ্ৰথমে ক'লে, আপুনি কৰিশ্মা নাথৰ ঘৰ দুখীয়া, আপুনি ঘৰ এটা দিব লাগে। মই তেতিয়া তেওঁক ক'লো, ঘৰ সেনেকৈ দিয়া বস্তু নহয়, জিউতেকৰ অৰ্ডাৰ আহিব লাগিব, লিষ্টত থাকিব লাগিব, তেতিয়াহে মই ঘৰ দিব পাৰিম। গতিকে আগন্তুক দিনত যদি জিউতেক আহে, নিশ্চয় মই জিউতেকটো কৰি ঘৰটো দিয়াৰ ব্যৱস্থা কৰিম। তাৰপিছতে তেওঁ ক'লে কি, কৰিশ্মাৰ ঘৰলৈ যোৱা পথটো চি এমৰ জৰিয়তে হ'ব, গতিকে সেইটো ভাল খবৰ আপোনাক দিলোঁ। মই কৈছোঁ, চি এমৰ জৰিয়তে হ'লে ভালহে, আমাৰ ৰাস্তা পদূলি এইবিলাক, গতিকে বৰ্তমান আপুনি এইটো ৰাস্তা কৰি দিয়া ব্যৱস্থাটো কৰক। তেতিয়া মই ক'লোঁ কি, আমাৰ বিধায়ক মহোদয় আছে, তেখেতৰ লগত আলোচনা কৰি আমাৰ বানপীড়িত অঞ্চল প্ৰায় মোটামুটি 12টামান ৰাস্তা মই তেওঁক তচানিকে ভেলঙৰ কাৰণে মই লিষ্টখন দি দিছোঁ। আৰু এইখন হ'ল এক্সিকিউটিভ ইঞ্জিনিয়াৰ লৈ আমাৰ ভৱেন বৰ্মন, তেখেতৰলৈকেখিনি মই লিখি থৈছোঁ, বিডিঅ'লৈকে লিখি থৈছোঁ, এইখন চাওক হয়নে নহয়। ইতিমধ্যে মই আমাৰ বিধায়ক মহোদয়ক মই দি দিছোঁ। তেতিয়া তেওঁ ক'লে কি, ঠিক আছে, মই এক্সিকিউটিভ ইঞ্জিনিয়াৰ নাম্বাৰটো দিয়া মই তেওঁক দিলোঁ। ফোন কৰিলে, মোৰ নাম্বাৰেদি ফোন কৰিলে, কোৱা হৈছে, কথা পাতিলে ভৱেন বৰ্মনৰ লগত। কথা পাতি উঠাৰ পিছত তেওঁ গুচি গ'ল। আৰু যিহেতু মোৰ জিপিলৈকে আহিছে, তেওঁ তাৰমানে তেওঁ চিনাকি ঠিক ফাৰ্ষ্ট দিয়া নাই। প্ৰথমতে চিনাকি কৰি দিলে আমাৰ কৰিশ্মা নাথৰ দেউতাকে, তেখেত তাৰমানে হেৰি চি এমৰ পি এ বুলি ক'লে। নমস্কাৰ, কৰিশ্মা নাথৰ ঘৰত আহিলে, মানে তাই ভাইৰেল হোৱাৰ পিছতে আহিলে ঘৰত। আগৰ দিনাখন আহিলে, এদিনাখন ৰাতি থাকিলে, এখেতক আমি খোৱা বোৱা কৰিলোঁ, লগত ল'ৰা এজন লৈ আহিছে, তেখেতৰ এজন ছোৱালী আছে, মেট্ৰিক দিছে, আৰু এজন ল'ৰা ক্লাছ ছেভেন নে এইটত পঢ়ি আছে, এখেত লৈ আহিছে, আৰ্মছ এটা লৈ আহিছে। ৰাতি থাকিলে এলক খোৱা লোৱা কৰিলোঁ, ৰাতিপুৱা খোৱা লোৱা বোৱা একেবাৰে এনেকৈ কৰিলোঁ। তেওঁলোকক মই কোনো হেৰি কৰা নাই, আটাইখিনিকে একে ধুনীয়াকৈ খুৱাইছোঁ। ল'ৰাজনক খোৱালোঁ ৰাতিপুৱা, আধাৰশিলা স্থাপন কৰিলে ইয়াতে, এইটো কৰিশ্মা পথ বুলি ইয়াত চাৰিখন এনেকুৱা লিখিলে, তাৰ তিনিখন বাৰু নাই বাৰু, এখন এতিয়া বৰষুণ ছিঙি যাব পাৰে, এখন কৰিশ্মা পথত আছে। এখেত আমাৰ জন্ত চকীয়াদাৰ, এখেত পিয়া মোক কিন্তু চি এমৰ বুলি কৈছিলে। অৱশেষত ৰাইজে ব্যক্তিজনক আবদ্ধ কৰি গতাই দিয়ে সিপাঝাৰ আৰক্ষীক। যে মোক আবদ্ধ কৰা নাই, মই আহিছোঁ, মই আপোনালোক দেখিলে যে মই যোগেন মোহন ছাৰৰ লগতো কথা পাতিলোঁ, অডিঅ' ক্লিপ শুনিলে, আৰু ছাৰে যিহেতু নিজেই কৈছে, গতিকে মোক ৰাইজে আবদ্ধ কৰা নাই, এইটো আপোনালোকৰ মিডিয়াৰ প্ৰচাৰ আবদ্ধ। আবদ্ধটো মোক ৰাইজে কৰা নাই, সকলোৱে আন্তৰিকতাই, আৰু আমাৰ কৰিশ্মাৰ দেউতাকৰ লগত মাননীয় যোগেন মোহন ছাৰে কথা পাতিছে, আপুনি আহক এফালে, কথা পাতিছে। আৰু এই মুহূৰ্তত আপোনালোকে নিজেই শুনিলে যে যোগেন মোহন ছাৰে নিজে ৰেভিনিউ মিনিষ্টাৰ, কেবিনেট মিনিষ্টাৰে নিজেই কৈ দিলে যে মই ৰাস্তাটো বনাই দিম। তাৰপাছত আৰু কি থাকে? চি এমে কোৱা নাই, এইটো বাতৰিয়ে কোনোবাই উলিয়াই দিছে, মই নাই কোৱা। মই কৈছোঁ যে মই যোগেন মোহন ছাৰ প্ৰাইভেট ছেক্ৰেটাৰী, ভিতৰত কৈছোঁ নেকি, মোক চি এমে পঠোৱা নাই, চি এমে ৰাস্তাটো দিব বুলিয়ে কৈছে। মই যোগেন মোহন ছাৰ প্ৰাইভেট ছেক্ৰেটাৰী জয়ন্ত শইকীয়া, মোৰ ঘৰ নগাঁও, থাকোঁ গুৱাহাটী নিজৰাপাৰাত। প্ৰকৃততে কি উদ্দেশ্য লৈ কৰিশ্মা নাথৰ ঘৰলৈ আহিছিল এই ব্যক্তিজন, তেওঁ মন্ত্ৰী যোগেন মোহনৰ ঘনিষ্ঠ হয় নে নহয়, সেয়া আৰক্ষীৰ তদন্তৰ পিছত পোহৰলৈ আহিব। মংগলদৈৰ পৰা কিশোৰ কলিতাৰ ৰিপৰ্ট, টাইম 8।